নমস্কাৰ সকলোকে পুনৰ এটা নতুন ভিডিঅ'ত আজি আপোনালোকক স্বাগতম জনালোঁ আৰু আজি আমি কৰিব ওলাইছোঁ এটা চেলেঞ্জ ভিডিঅ' মই আৰু মোৰ লগৰটো বিজিত সেইদিনাখন দেখিছিলোঁ দেখাম আপোনালোকক তো সি আৰু মই এটা চেলেঞ্জ নেমু টেঙা চেলেঞ্জ ভিডিঅ' এটা কৰিব লৈছোঁ মানে নেমু টেঙা খাওঁতে একো এক্সপ্ৰেশ্যন মানে মুখত আহিব নালাগিব জাষ্ট আমি যেনেকৈ নৰ্মেলকৈ খাই থাকোঁ মানে টেঙা ফিল অহা সেই উইদাউট এক্সপ্ৰেশ্যনত আমি এটা নেমু টেঙা খোৱা চেলেঞ্জ ভিডিঅ' বনাব চেষ্টা কৰিম তো আপোনালোকে ভিডিঅ'টো চাব শেষলৈকে আৰু ইমান এটা ধুনীয়া লোকেশ্যনত আহিছোঁ নহয় সবফালে মাথোঁ মানে বাগান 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 আৰু পিছফালে এখন পাহাৰ মানে এখনো পাহাৰ টাইপে আছিলে কিন্তু এতিয়া বাগান পাহাৰৰ বাগান বুলি ক'ব পাৰি আৰু এটা ধুনীয়া লোকেশ্যন আহিছোঁ তেন্তে ব্লগ ভিডিঅ'টো স্কিপ নকৰিব আৰু সেইখনকে চাই থাকক যোনটো লোকেশ্যনত আহিছোঁ মানে চব লৈ লৈছোঁ এইবোৰ সৰঞ্জাম নহ'লে ভিডিঅ' নবনায় তো যোনটো লোকেশ্যনত আহিছোঁ আমি সেই গছজোপা তাত ভিডিঅ'টো বনাম চক ৰাস্তা কি দুৰ্গম লোকেশ্যন ভাল কাৰণে ভাল এটা লোকেশ্যনৰ কাৰণে ভাল এটা জেগাত যাব লাগিব অলপ কষ্ট হ'ব বাৰু ব্লক তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ তো বগাব লাগিব এতিয়া আমি পাহাৰ বগাই বগাই চিনিমাই কপ ফুল নহয় টেঙা টেঙা চেলেঞ্জ কৰিমগৈ নেকি য়েছ ও মজা বিহু দেখোন ও বতাহ আৰু এইফালে বিহু চাওঁ এই ফালৰ পৰা উঠি আহিছে বস্তু এটা পাহৰি থাকি আহিলে বিজুতে তো আনিব গৈছোঁ মানে টেঙা চেলেঞ্জ ন অ' চাবিটো পুৰা মোৰ ওচৰত আছে ৰ'বা চাওক দেখিছে গাইছ চাবি নিনিয়াকৈ স্কুটিৰ ওচৰত গৈছে লোৱা পাৰিবা না নিমখ আৰু জলকীয়া পাহৰি থাকি আহিলোঁ পাহৰি থাকি আহিলোঁ স্কুটিতে আছে পাছবুক লাগে বোলে এতিয়া নেমু চেনেলত পাছবুকৰ কি কাম মানে তাক আনিব পঠিয়ালোঁ নিমখ আৰু জলকীয়া আহি গৈছে পাছবুক লাগিব বন্ধুসকল আজি আমি নেমু টেঙা চেলেঞ্জটো ভিডিঅ'টো বনাব লৈছোঁ আমি দুটাই এইটো মোৰ লগৰ বিজিত আপোনালোকে যদি আগৰ ভিডিঅ'বোৰ চাইছে ইয়াক দেখিবই দেখিবই আগতে চেনিটাইজাৰ দি চেনিটাইজ কৰি লওঁ হাতখন এনেই আৰু মনৰ শান্তি বাকী কিনো ক'ম বাকী কি ক'ম ঈশ্বৰহে জানিব ঈশ্বৰহে জানে আৰু বৰষুণটো পূৰা মেঘ গাজিব ধৰিছে গাইছ জলদি ভিডিঅ'টো বনাওঁ নেমুটো তো আমি আজি নেমু টেঙা চেলেঞ্জত মানে একো বিনা এক্সপ্ৰেশ্যনত মানে ধুনীয়াকৈ আমি নেমু খাব ট্ৰাই কৰিম সেইটো আপোনালোকে নেমু আগত খায় নেমুটো খায়ে ঘৰত কিন্তু এক্সপ্ৰেশ্যনটো কেনেকৈ আপুনি চোৱা নাই হিহিৰাই যায় সেইটো এতিয়া আমি আজি আমি মানে বিনা এক্সপ্ৰেশ্যন দি মানে এটা নেমু খাব ট্ৰাই কৰিম চাওঁ কিমান দেৰিলৈকে পাৰোঁ নেমু ইয়াত আছে দেখিছে নে নাই গোটেই পানী খাই লওঁ বেয়া পোৱা নোপোৱা খাই লোৱা পানী খাই লোৱা তো এই নেমু টেঙা তিনিটা নেমু টেঙা কাটি থৈছোঁ কমেও চাগে 10-20 পিচমান হ'ব নিমখ লৈ লৈছোঁ জলকীয়া লৈ লৈছোঁ হাঁহিব পাৰিব যদি কিবা লাগে আপুনি হাঁহিব মন খোজকৈ হাঁহিব কিন্তু নহ'ব তো ৰেডি ওৱান টু থ্ৰী মোৰ এটা কাম কৰিম আপুনি পাৰিলে মোৰ এটা মজা ভিটামিন ডি ফুলৰ ভিটামিন ডি উইথ ফ্ৰেছ অক্সিজেন পুৰা পাহাৰৰ মাজত ভিটামিন ডি নে চি আছে ভিটামিন সি সরি গাইস বলে গেছে আলটিমেট বহুত টেস্টি বে আলটিমেট ইনভিস গোল নিমখ লগাই লৈছোঁ গাইছ চাৰিটা মজা বৌ জিকি আছে বৌ চাৰিটা খালে মই খালোঁ ময়ো চাৰিটা খালোঁ এই 5 নম্বৰ বাইট
Sitting gue istirahat ya. Ekut sitting ya bro. Pura dia su. Maza. Aja dekhi aja jadi sitting kue le. Jono apa? Yes. Khatam. Mazi kulo bro. Awas ya bro. আমি কাটি লছিল তিনটা টাঙা ভাবিছিল নোয়াইম বলি নোয়াইম বলি কিন্তু কিন্তু একটু ফিলে ন হল মানে তো আও আছে গাইস ডেমো কাটো দে আও আও খাই আমি টোটাল 20 টাকা ছটা টাঙা লৈছিল তো গাইস এগিটা আমাৰ আগৰ গিটা খোৱা গিটা আমাৰ এখন জান্তিক বিজুতি কমি গল মানে আমাক একদম কমি গল কেয়ার মানে হুৱাই নাই মানে আৰু পাইছিল পাইম বলি চ্যালেঞ্জ তো কিন্তু অসিনতা পাইলে ইও বিজুতি পাইলে আৰু কাটি ললো আও কাটি ললো আৰু একাল মান কাটি লছ আছে দেখিছে নাই দেখা জানো দেখিছে সাগে আৰু এগাল কাটি লৈছে ওদার এক্সপ্রেশন তেনতে আৰম্ভ কৰো আকো আৰম্ভ কৰো বলা আৰু এটো চ্যালেঞ্জ আপোনালোক ঘৰত কৰি চাব পাৰে হয়তো আপোনালোক কৰি গা হিহিয়া যায় কেনেকৈ হেই এক্সপ্রেশন নাহে ভিডিওত আপুনি সোৱা নাই আপুনি ট্রাই কৰি চাই আমাক জনাব পাৰে যে আপোনাৰ এক্সপ্রেশন আহিলে নাহিলে নাহিলে বা পাৰিছে নাই ইয়েস ঘৰত কাবাৰ বন্ধু বান্ধৱ ভাইটি ভণ্টিৰ লগত চ্যালেঞ্জ লাগিব পাৰে তো বলা এখন ভিডিওটো আৰম্ভ কৰো 1 2 3 ভাল লাগি গল মানে এটা সুন্দর পরিবেশত মানে দুখ নাকি মতা বলি আছে ক্লাস এটা পিস আছে হেক কইলো আৰু নোৱাৰো দে বিজিত মানে তুমি হাইলা মই হাইলো বিজিত তুমি জিকিলা বাগানে উপহার আনছো মই জিকিলে কাৰণে ওকে হ্যাঁ আৰু নোৱাৰো হৈ গল দেখাম বাৰু এতিয়া বুম টেঙা লাগিলে খায় বুম টেঙা ভাল লাগিলে খায় এই বিজিত জিকিলে তো আমি মানে বেছি মিঠা বেছি খাই ভাল নাপাওঁ তো মোৰ গিফ্ট এইটো মোৰ গিফ্ট এইটো বিজিতৰ গিফ্ট যোনে জিকিব ৰসগোল্লা আৰু লালমোহন দুটা লৈ আহিছিলোঁ যোনে সেই মানে এটা ইয়াৰ কাৰণে এটা মোৰ কাৰণে আছিলে কিন্তু এইটো জিকিছোঁ মই সেইকাৰণে মোৰ এইটো এইটো এতিয়া বিজিত জিকিলে ন দুটা মই পানিছমেণ্টটো খাওঁ আৰু পানিছমেণ্ট তুমি চকলেট খাব পাৰা অঁ চকলেট চুৰি তোমালৈ চকলেট লৈছোঁ চকলেট আছে মোৰ কাৰণে জানো তুমি হাৰিবা সেইকাৰণে মই তোমালৈ চকলেট লৈছোঁ থেংক ইউ দেখিছা ইমান মৰম বিজিতৰ সেই এটা দিবা চাগে এতিয়া দি দিম আৰু এটা বেয়া নহ'লে অকলে কেনেকৈ খাম ব্ৰো আছে টেঙা টেঙা লাগি আছে তো সেইকাৰণে ভাবিলোঁ আমি টেঙাটো লাগিবই খোৱাৰ পিছত তো সেইকাৰণে লালমোহন দুটা লৈ আহিছিলোঁ তো খাওঁ আৰু এতিয়া দাদা চাই টেঙাৰ পিছত মিঠা খোৱাটো ভাল হ'ব জানো নাজানো নাজানো কি হয় কিন্তু ভাল লাগিছে পিছত বোলে হাগোতে দিন গৈছে আমাৰ কি হ'ব সেইটো গম নাপাওঁ ধুনীয়া হ'ল লালমোহন টেষ্টি আছে তেন্তে ইমানেই আছিলে ভিডিঅ'টো অলপ মানে এণ্টাৰটেইনমেণ্ট কৰিব চেষ্টা কৰিলোঁ এটা চেলেঞ্জ ভিডিঅ' টেঙা চেলেঞ্জ
তো যদি আপোনালোকে ভাল পালে লাইক কৰিব শেয়ার কৰিব সাবস্ক্রাইব কৰিব যদি নতুন হৈছে তেন্তে সাবস্ক্রাইব কৰিব এটা ধুনিয়া পৰিবেশৰ আজি এটা ধুনিয়া ভিউ পিছফালে গুটে বাগান পাহাৰ বাগান তো এটা ধুনিয়া পৰিবেশত আমি এটা চ্যালেঞ্জ ভিডিও কৰিব চেষ্টা কৰিলোঁ আজিলৈ ইমানে ধন্যবাদ জয় অসম